নমস্কাৰ। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এই খবৰসমূহ যুগুত কৰা হৈছে। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। প্ৰথমটো খবৰ, ৰাষ্ট্ৰীয় বজৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণ সন্দৰ্ভত অখিল গগৈৰ বিস্ফোৰক মন্তব্য। গৃহমন্ত্ৰী হিচাপে সম্পূৰ্ণ ব্যৰ্থ মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে পদত্যাগ কৰক। আৰু যিখন বিদ্যালয়ত অস্ত্ৰ প্ৰশিক্ষণ দিয়া হৈছিল সেই বিদ্যালয়খন চিৰদিনলৈ বন্ধ কৰি দিবলৈ দাবী অখিল গগৈৰ। আৰু অসমত শান্তি শৃংখলাৰ কথা কোৱা মুখ্যমন্ত্ৰীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰক, এই দাবী শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈৰ। অসমত এতিয়া মুকলিকৈ চলিছে অস্ত্ৰৰ প্ৰশিক্ষণ। মহৰ্ষি বিদ্যা মন্দিৰত বজৰং দলে দিলে অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ। বিদ্যালয়ত আইনক উপলুঙা কৰি অস্ত্ৰ প্ৰশিক্ষণ দিলে ৰাষ্ট্ৰীয় বজৰং দলে। বজৰং দলৰ প্ৰশিক্ষণ সন্দৰ্ভত অখিল গগৈৰ বিস্ফোৰক মন্তব্য। অখিল গগৈয়ে এই সন্দৰ্ভত মন্তব্য কৰি কয় যে গৃহমন্ত্ৰী হিচাপে সম্পূৰ্ণ ব্যৰ্থ মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে পদত্যাগ কৰক। যিখন বিদ্যালয়ত প্ৰশিক্ষণ দিয়া হৈছিল সেই বিদ্যালয়খন চিৰদিনলৈ বন্ধ কৰি দিবলৈ দাবী অখিল গগৈৰ। অসমত শান্তি শৃংখলাৰ কথা কোৱা মুখ্যমন্ত্ৰীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰক। আনহাতে চৰকাৰলৈ অখিল গগৈৰ পোনপটীয়া প্ৰশ্ন, বাক স্বাধীনতা কাঢ়ি লোৱা চৰকাৰে কিয় এতিয়া মনে মনে বহি আছে? ছ'চিয়েল মিডিয়াত এটা সাধাৰণ কবিতা লিখিলে জেললৈ পঠিওৱা চৰকাৰখন এতিয়া নিমাত কিয়? এই প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈয়ে। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসীক। আৰু এই গৰমৰ মাজতে ৰাজ্যত প্ৰাণ হেৰুৱালে এজন লোকে। প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসীক আৰু গৰমৰ মাজতে প্ৰাণ হেৰুৱালে এজন লোকে। কাছাৰৰ ঢলা ইছলামাবাদত 60 বছৰীয়া এগৰাকী বৃদ্ধাৰ মৃত্যু হৈছে গৰমত। বৃদ্ধ পেঞ্চনৰ টকা উলিয়াবলৈ বেংকলৈ গৈছিল শরিফুল বিবি নামৰ বৃদ্ধাগৰাকী। আৰু খোজকাঢ়ি কিছুদূৰ যোৱাৰ পাছতেই মাটিত বাগৰি পৰে মহিলাগৰাকী। বাগৰি পৰি ঘটনাস্থলীতে মৃত্যু খাবতে শরিফুল বিবি নামৰ মহিলাগৰাকী। আৰু স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত সন্দৰ্ভত ডাঙৰ খবৰ। এইবাৰ চি বি আইয়ে তলব কৰিলে এছ পি লীনা দলৈক। এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত সন্দৰ্ভত ডাঙৰ খবৰ। এইবাৰ চি বি আইয়ে তলব কৰিলে এছ পি লীনা দলৈক। লগতে তলব কৰিছে তদানীন্তন 2 অতিৰিক্ত আৰক্ষী অধীক্ষক ক্ৰমে ৰুণা নেওক আৰু ৰূপজ্যোতি কলিতাক। এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খাইছিল এই 3গৰাকী আৰক্ষী বিষয়াৰ। আৰু গুৱাহাটীৰ এটা গেষ্ট হাউচত অতি গোপনে জেৰা চলাইছে চি বি আইয়ে। উল্লেখযোগ্য যে বঙাইগাঁও এছ পি কনফাৰেন্সৰ পাছতে জেৰাৰ সন্মুখীন হৈছিল এছ পি লীনা দলে। পৰৱৰ্তী খবৰ, মাদ্ৰাছাত বুলডোজাৰ চলোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া বিদ্যালয়ত বুলডোজাৰ চলাবনে? বিদ্যালয়ত মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ ল'বলৈ কত সাহস পালে হিন্দুত্ববাদী সংগঠন বজৰং দলে? এইসমূহ প্ৰশ্ন উত্থাপন কৰি এইবাৰ গৰজি উঠিছে সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচু। মাদ্ৰাছাত বুলডোজাৰ চলোৱা মুখ্যমন্ত্ৰীয়ে এইবাৰ অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া বিদ্যালয়ত বুলডোজাৰ চলাবনে? এই প্ৰশ্ন আমচুৰ। আমচুৱে লগতে মন্তব্য কৰি কয় যে এই উত্তৰ দিয়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিদ্যালয়ত মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ ল'বলৈ কত সাহস পালে হিন্দুত্ববাদী সংগঠনে? বিদ্যালয়ত অস্ত্ৰ প্ৰশিক্ষণ চলাটো অসমৰ বাবে এক ভয়াৱহ ইংগিত। অসমত ভয়াৱহ সংঘাত হোৱাটো বিচাৰিছে নেকি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে? এই অপচেষ্টা বন্ধ কৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, এই আহ্বান জনাইছে আমচুৱে। আমচুৱে লগতে মন্তব্য কৰি কয় যে অস্ত্ৰ প্ৰশিক্ষণ লোৱা ব্যক্তিৰ ক্ষেত্ৰত আপোচ নকৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনায়। উল্লেখযোগ্য যে মঙলদৈৰ এখন বিদ্যালয়ত বজৰং দলে দিছিল অস্ত্ৰৰ প্ৰশিক্ষণ।
হিন্দু সুরক্ষার নামত শ যুবকর হাতত বন্দুক তুলি দিছিল রাষ্ট্রীয় বজরং দলে। আর তারপিছতে এইবার গরজি উঠিছে সদৌ সংখ্যালঘু ছাত্র সন্থা চমুকৈ আমচু। পরবর্তী খবর, জিওর আন এক বৃহৎ ঘোষণা। আজি জিওই মুকলি করলে জিওবুক ল্যাপটপ। মাত্র 16,499 টাকাত উপলব্ধ হব এই বিশেষ ল্যাপটপটি। রিলায়েন্স জিওই মুকলি করলে জিওবুক ল্যাপটপ। মাত্র 16,499 টাকাত উপলব্ধ হব এই বিশেষ ল্যাপটপটি। জিওবুক ল্যাপটপর 8 GB র্যাম আর 64 GB ফ্ল্যাশ মেমরি থাকিব। 256 GB লৈ এই মেমরি এক্সপান্ডেবল। লগতে 11.6 ইঞ্চির HD ডিসপ্লের লগতে ব্লুটুথ আর ওয়াইফাইয়ের সুবিধা প্রদান করা হয়েছে এই ল্যাপটপটি। জিওবুক হব একটা 4G ল্যাপটপ। শীঘ্রে ভারতের বজারত উপলব্ধ হব এই জিওবুক ল্যাপটপ। পরবর্তী খবর, রাষ্ট্রীয় বজরং দলের বিরুদ্ধে এবার কঠোর হয়ে পড়েছে আরক্ষী। রাষ্ট্রীয় বজরং দলের অস্ত্র শস্ত্র প্রশিক্ষণস্থলীত উপস্থিত হয়েছে আরক্ষীর দল আর বিদ্যালয় তন্নতন্নক তালাচি চলাইছে আরক্ষী। এই মুহূর্ত সাংবাদিকক স্কুলের চৌহদত প্রবেশ করবলে দিয়া নাই আরক্ষীর দলে। রাষ্ট্রীয় বজরং দলের অস্ত্র শস্ত্র প্রশিক্ষণক তৎপর আরক্ষী। মঙ্গলদর মহর্ষি বিদ্যা মন্দিরত আরক্ষীর দল। মঙ্গলদর সদর আরক্ষী উপস্থিত হয়েছে গই এই বিদ্যালয় আর বিদ্যালয় তন্নতন্নক তালাচি চলাইছে আরক্ষী। কেন এই বিদ্যালয়তেই অস্ত্র প্রশিক্ষণ দিছে রাষ্ট্রীয় বজরং দলে। আর এই মুহূর্তে সাংবাদিকক স্কুলের চৌহদত প্রবেশত বাধা দিছে আরক্ষী। রাষ্ট্রীয় বজরং দলে অস্ত্র শস্ত্র প্রশিক্ষণ দিয়েছে এই বিদ্যালয়খনের চৌহদত। আর এতিয়া এই সমগ্র ঘটনার তদন্ত করব আরক্ষীর দলে।